অবশেষত গ্রেপ্তার হল বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদা। আমি পুনর্বার জানাইছো, অবশেষত আরক্ষীয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদাক। কলিয়াবর থানা তিন ঘণ্টা জেরার অন্তত গ্রেপ্তার করা হয়েছে আমচুর নেতাজনক। দেওবারে কলিয়াবর থানাত আত্মসমর্পণ করেছিল রকিবুলে। তেলচুরি গেঙর সঙ্গে জড়িত হয়ে আছে বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদা। তেলচুরির অভিযোগত নগাঁও আরক্ষীয়ে বিচারি ফুরিছিল রকিবুল হুদাক। রকিবুলে তেলচুরি চক্রে জড়িত তথ্য লাভ করেছিল আরক্ষীয়ে। রকিবুলক বিচারি দিসপুর বিধায়ক আবাসত আরক্ষীয়ে চলাইছিল অভিযান। রূপকীর বিধায়ক আবাসতো অভিযান চলাইছিল নগাঁও আরক্ষীয়ে। 48 ঘণ্টা আত্মগোপনৰ পাছত অবশেষত নিজে ধরা দিছিল রকিবুলে। আর ইতিমধ্যে আরক্ষীর জালত পৰিছে তেলচুরি গেঙর 5 সদস্য। আর সেই 5 সদস্যর স্বীকারোক্তির ভিত্তিতে যেহেতু রকিবুল হুদা সেই তথ্য পোহর আঁকিছিল তেলচুরি গেঙর সঙ্গে জড়িত হয়ে থাকার তথ্য পোহর আঁকিছিল। আর তার পাছতে আরক্ষীয় অভিযান অব্যাহত রাখিছিল আর অবশেষত রকিবুল হুদাক আরক্ষীয়ে গ্রেপ্তার করেছে। কেবা ঘণ্টা জোড়া জেরার অন্তত গ্রেপ্তার করা হয়েছে রকিবুল হুদাক। আর এই ঘটনা পোহর অহার পাছতেই আত্মসমর্পণ করেছিল রকিবুল হুদায়। আর রকিবুল হুদা যেহেতু তেলচুরি চক্রের সঙ্গে জড়িত হয়ে থাকার অভিযোগ আছে আর ঘটনা সন্দর্ভত যেহেতু তদন্ত প্রক্রিয়া অব্যাহত রাখিছে। আর বর্তমানলৈকে তেলচুরি গেঙর 5 সদস্যক গ্রেপ্তার করা হয়েছে। এই মুহূর্তে আমি আপনার এই দৃশ্যাংশ দেখাইছো। ইতিমধ্যে নুরুল হুদাক গ্রেপ্তার করেছে আরক্ষীয়ে। কেবা ঘণ্টা জোড়া জেরার অন্তত রকিবুল হুদাক গ্রেপ্তার করা হয়েছে। আর এই মুহূর্তে আমি আপনার এই সন্দর্ভত সবিশেষ জানাবর পুনপতিয়াকৈ সংযুক্ত হয়েছো আমার সামগ্রী সংবাদদাতা অভিজিৎ বরার সঙ্গে। পুনপতিয়াকৈ অভিজিতর কাষলৈ আহিছো। হয় অভিজিৎ বরা, কালির দিনটো যেহেতু এই ঘটনা পোহর আঁকিছিল আর এজন বিধায়ক আসলতে নুরুল হুদা, নুরুল হুদার পুত্র যেহেতু তেলচুরি গেঙর সঙ্গে জড়িত হয়ে আছে আর তার পাছতেই আত্মগোপন করে থাকা রকিবুল হুদায় আত্মসমর্পণ করেছিল। বর্তমানে এই ঘটনা সন্দর্ভত শেহতীয়া আপডেটস আপনার হাতত কি আছে অভিজিৎ? হয় হয় সানিয়া, চাওক কব লাগিব যে যোৱাকালি এক বিশেষ চর্চা লাভ করেছিল যে রূপহিয়াটর যেগী বিধায়ক নুরুল হুদা, নুরুল হুদার পুত্র রকিবুল হুদা, যেহেতু তেলচুরি গেঙত বিশেষক ইতিমধ্যে চর্চা লাভ করেছে, তেলচুরি চক্রের জড়িত হয়ে আছে। আর অবশেষত দেখবলে পাওয়া গেছে একটা বৃহৎ তেলচুরি চক্র একটা বৃহৎ চক্রান্ত, আর সেই চক্রট সুমাই পড়ছিল যেগী এগারী তেলচুরি জড়িত আমনির ইব্রাহিম আলী। আর সেই ইব্রাহিম আলীর ব্যাংক ট্রেনজেকশন হয়েছিল প্রায় 50,000 টাকা ব্যাংক ট্রেনজেকশন হয়েছিল। আর সেই সময় তথ্য আরক্ষীয়ে লাভ করেছিল। সেই আরক্ষীয়ে লাভ করার পাছতেই যে নুরুল হুদার পুত্র রকিবুল হুদাক বিচারি অভিযান চলাইছিল দেখবলে পাওয়া গেছিল দিসপুরের যে এমএলএ হস্টেলত অভিযান চলাইছিল, রূপহিয়াটর দুটাকৈ বাসগৃহত নুরুল হুদার বাসগৃহত অভিযান চলাইছিল। আর তারপর দেখবলে পাওয়া গেছিল যে ব্যাপক চর্চা লাভ করেছিল। তারপর নিশার ভাগত নিশা 8 বজার লগেলগেই বিধায়ক নুরুল হুদার পুত্র রকিবুল হুদাই যাকালি উলনি আরক্ষী থানাত নিজে আত্মসমর্পণ করেছিল। আর কব লাগবে যে তারপর যেহেতু আত্মসমর্পণ করার পিছত কলিয়াবর আরক্ষী নিবেশলৈ অধিক তথ্যের বাবে লৈ যোৱা হয়েছিল আর সোধপোছ করা হয়েছিল। তারপরে প্রায় 3-4 ঘন্টা জেরা অব্যাহত রাখিছিল। নগাঁর আরক্ষী অধীক্ষকগী আসছিল, তারপর গ্রেপ্তার করা হয়েছে আর এই মুহূর্তলৈকে কিন্তু কলিয়াবর আরক্ষী নিবেশত এই মুহূর্তলৈকে রখা হয়েছে। আর হয়তো 10-12 বজার ভিতর নগাঁও আদালতলে নিয়া হব আর আরক্ষীয়ে উপর যুক্ত তথ্য আছে সেই তথ্য সমূহ আদালত দিব। তারপর যদি সচাই দোষী সাব্যস্ত হয় তেনহলে জেল হাজতলৈ প্রেরণ করব। আর কব লাগিব যে যেহেতু এই তেলচুরি গ্যাংটে যধরনের একটা বৃহৎ করেছিল একটা চক্রান্ত করেছিল, যদি মই উভতি যাও তেনহলে কলিয়াভোমরা যে দলং আছে সেই দলংর সমীপত এই তেলচুরি গ্যাংটে তাত এটা একটা ঘাটি গড়ি তুলিছিল। আর সেই ঘাটিটি সম্প্রসারণের কারণে যে নলতলির হাতিগাঁওত আহি নতুনকৈ এটা ঘাটি বনাব বিচাৰিছিল, এগারী শাহজাহান আলী নামৰ এগারী বাসগৃহত সেই ঘাটি বনাব বিচাৰিছিল। আর সেই সূত্র গম পাইছিল যে কলিয়াবর SDPO গৰাকী রূপজ্যোতি দত্ত ইতিমধ্যে গম পাইছিল। আর সেই গোপন সূত্রর মতে সেই পাঁচজন ধৃত যুবকক তেলচুরি চক্রের জড়িত সেই যুবকক আটক করেছিল। তারপর দেখবলে পাওয়া গেছিল ওপর
যথেষ্ট জেরা অব্যাহত করা হয়েছিল, তেওঁলোকৰ ওপৰত তথ্য যথেষ্ট অভিযান তেওঁলোকৰ ওপৰত করা হয়েছিল। তাৰপিছত দেখিবলৈ পোৱা গৈছিল যে সেই তথ্যৰ ভিত্তিতে যিগৰাকী আমনি যিগৰাকী তেলচুৰি চক্ৰৰ লগত বিশেষভাৱে জড়িত ইব্ৰাহিম আলী, সেই ইব্ৰাহিম আলী কিন্তু পূৰ্বতেও তেওঁ জেল হাজতলৈ গৈছিলে তেলচুৰি চক্ৰৰ লগত জড়িত থকাৰ অভিযোগত, কিন্তু তাৰ সেই জড়িত থকাৰ অভিযোগত যোৱাৰ পাছতো তেওঁ সেই কোৱা হৈছিলে যে সেই ইব্ৰাহিম আলীৰ লগত তেওঁ বেংক ট্ৰেঞ্জেকশ্যন কৰিছিলে, প্ৰায় 50,000 টকা বেংক ট্ৰেঞ্জেকশ্যন কৰিছিলে। তাৰপিছতে আৰক্ষীয়ে তেওঁ গ্ৰেপ্তাৰ কৰিলে। ইতিমধ্যে তেওঁৰ পিতৃ বিশেষকৈ বিধায়কগৰাকীয়ে ইতিমধ্যে তেওঁ কৈছিলে যে যোৱাকালি আমি তেওঁৰ পৰা প্ৰতিক্ৰিয়া লৈছিলোঁ, তাৰপিছত তেওঁ কৈছিলে যে তেওঁক চক্ৰান্ত কৰা হৈছে, ৰাজনৈতিকভাৱে তেওঁ ষড়যন্ত্ৰ কৰা হৈছিলে, কিন্তু সেইসমূহ তেওঁৰ সেই প্ৰতিক্ৰিয়াসমূহ বিশেষকৈ তেওঁ অসফল হ'ল, পিছত আৰক্ষীয়ে সকলোবোৰ তথ্য পোহৰলৈ আনিলে, তেওঁ গ্ৰেপ্তাৰ কৰা হ'ল। ক'ব লাগিব যে যিহেতু বিধায়কৰ এগৰাকী পুত্ৰই এনেধৰণৰ তেলচুৰি কাৰ্যত বা এনেধৰণৰ অপৰাধী কাৰ্যত জড়িত হৈ থাকে, কিন্তু এক ঘৃণনীয় এক নিন্দনীয় বিষয় বুলি ক'ব লাগিব সানিয়া। কিন্তু আপুনি উল্লেখ কৰিছে ইব্ৰাহিম আলী, বৰ্তমান ইব্ৰাহিম আলী আৰক্ষীৰ জালত পৰিছে নে নাই? অভিজিত ইব্ৰাহিম আলীয়ে এতিয়া তেওঁলোকৰ আৰক্ষীৰ জালতে আছে, আৰু 5 জনকৈ যিহেতু তেওঁলোকৰ যুৱকক আটক কৰা হৈছিলে, কলিয়াবৰৰ আমনি ইব্ৰাহিম আলী, তাৰপিছত হাৰমতিৰ পৰা কৰা হৈছিলে, 2 জনক তেজপুৰৰ পৰা কৰা হৈছিলে, 1 জনক আৰু ভুমৰাগুৰিৰ পৰা 1 জনক আছিলে। মই এই মুহূৰ্তত কৈছোঁ যে এই 4-5 জনকৈ যুৱকৰ ভিতৰত প্ৰায় 3 জনকৈ যুৱক বিশেষভাৱে জড়িত আছিলে। তেওঁলোকে পূৰ্বতেও কেইবাবাৰো তেওঁলোকে জেল খাটি আহিছে, জেল হাজতৰ পৰা তেওঁলোক আহিছে, জেল হাজতৰ পৰা অহাৰ পিছত তেওঁ সেইসমূহ কাম কৰি আছিলে, তেলৰ কাম কৰি আছে। বিশেষকৈ মই যদি কওঁ যে নলতলীৰ পৰা বিশেষকৈ আমনি আৰু নগাঁও বাইপাছৰ বৰঘাটত যদি মই যদি কওঁ, বৃহৎ এটা তেলচুৰিৰ চক্ৰ আছে। এই 5 জনক যিহেতু গ্ৰেপ্তাৰ কৰিছে, কিন্তু 5 জনক গ্ৰেপ্তাৰ কৰাৰ পাছতো এতিয়াও কিন্তু কেইবাগৰাকীও এনে ধৃত তেলচুৰি চক্ৰ, যিসকল মূল খলনায়ক এই তেলচুৰি চক্ৰটোৰ লগত জড়িত, ইতিমধ্যে আমাৰ হাতলৈ তথ্য আহি পৰা মতে শরিফুল ইছলাম বুলি এজন লোক আছে, তেলচুৰি চক্ৰটোৰ এজন মূল খলনায়ক, তেওঁ ইতিমধ্যে পলাতক হৈছে বুলি কৈছে। আমনিৰ কেইবাগৰাকীও ধৃত আছে, তেওঁলোকে ইতিমধ্যে পলাতক হৈছে বুলি কৈছে। গতিকে এটা সেই বৃহৎ চক্ৰটো কি ধৰণে আৰক্ষীয়ে উৎখাত কৰিব পাৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণ নিব। আমি বিশেষকৈ কৈছোঁ যে ৰূপহিয়াটৰ যিগৰাকী বিধায়ক নুৰুল হুদাৰ পুত্ৰ আৰু ৰকিবুল হুদাই যি কাম কৰিছে, যদি তেওঁ সঁচাই এই তেলচুৰি চক্ৰৰ লগত যদি তেওঁ সঁচাই জড়িত হৈ আছে, আজি যিহেতু আদালতত তেওঁক নিয়া হ'ব, আদালতত তেওঁক হাজিৰ কৰোৱা হ'ব, আদালতৰ সকলো তথ্য আৰক্ষীয়ে তেওঁক জমা কৰিব, তেওঁৰ বিৰুদ্ধে সকলোবোৰ তথ্য দিব, যদি সঁচাই দোষী সাব্যস্ত হয় তেনেহ'লে এই তেওঁক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব। গতিকে এই কাম কিন্তু সঁচাই অভিজিত বৰা, যিহেতু কালিৰ দিনটোত ৰকিবুল হুদাৰ পিতৃ যিহেতু নুৰুল হুদাই যিহেতু উল্লেখ কৰিছিল আৰক্ষীক পূৰ্ণ সহযোগিতা আগবঢ়াম বুলি, বৰ্তমান তেওঁ সহযোগ কৰিছেনে নাই অভিজিত? নিশ্চয়কৈ তেওঁ যিহেতু আত্মসমৰ্পণ কৰিছে, গতিকে তেওঁ আত্মসমৰ্পণ কৰিছে তেওঁ পিতৃৰ, হয়তো তেওঁ পিতৃৰ পৰা যিহেতু তেওঁ পাৰ্মিশ্যন লৈছে, গতিকে পিতৃয়ে তেওঁ হয়তো কৈছে, গতিকে তেওঁ নিজেই আত্মসমৰ্পণ আহি কৰিছে। আৰু আমি এই তথ্যও লাভ কৰিছোঁ যে নুৰুল হুদা যেতিয়া গুৱাহাটীৰ পৰা আহি নগাঁৱত উপস্থিত হৈছিলে, তেওঁৰ লগতেই কিন্তু পুত্ৰ আহিছিলে ৰকিবুল হুদা, তেওঁৰ লগতেই আহিছিলে বুলি আমি কিছু তথ্য লাভ কৰিছোঁ এই মুহূৰ্তলৈকে। গতিকে তেওঁ নিশা 8 বজাৰ লগে যিহেতু সংবাদ মাধ্যমত যথেষ্ট চৰ্চা হৈছিলে, ৰাজনৈতিক মহলত যথেষ্ট চৰ্চা হৈছিলে, আৰু তাৰ পাছতে তেওঁ নিশা 8 বজাত গৈ তেওঁ নিজে আত্মসমৰ্পণ কৰিছিলে সানিয়া। হয় অভিজিত বৰা, যিহেতু নুৰুল হুদাই কালি এটা কথা উল্লেখ কৰিছিল, তেওঁ যিহেতু উল্লেখ কৰিছে ৰাজনৈতিক ষড়যন্ত্ৰ কৰা হৈছে বুলি তেওঁ এক অভিযোগ আনিছিল, ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব পাৰে নেকি এই ঘটনাৰ সৈতে অভিজিত? চাওক, এই ক্ষেত্ৰত যিহেতু তেওঁ নিজেই কৈছে যে ৰাজনৈতিক ষড়যন্ত্ৰ, গতিকে এইটো আৰক্ষীয়ে তেওঁৰ পৰা তথ্য লাভ কৰিছে, গতিকে কি ধৰণে ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব সেইটো পৰৱৰ্তী সময়ত পোহৰলৈ আহিব। গতিকে বিধায়কৰ পুত্ৰই কেনেদৰে তেওঁৰ পৰা কিহৰ কাৰণে বেংক ট্ৰেঞ্জেকশ্যন কৰিছিলে, বা এজন ইব্ৰাহিম আলী এজন কুখ্যাত অপৰাধী, গতিকে সেই অপৰাধীৰ পৰা তেওঁ কিয় বেংক ট্ৰেঞ্জেকশ্যন কৰিছিলে, আৰু বিশেষকৈ তেওঁ এজন আমচুৰ লগত তেওঁ জড়িত, গতিকে এটা সংগঠনৰ লগত যিহেতু তেওঁ জড়িত, গতিকে তেওঁ যদি এনেও এনেকুৱা হ'ব পাৰে তেওঁ সংগঠনৰ নামতো তেওঁ পইচা ল'ব পাৰে, সেইসমূহ তথ্য পৰৱৰ্তী সময়ত পোহৰলৈ আহিব। গতিকে আমি যিহেতু তেওঁ যিহেতু বিধায়কগৰাকীয়ে কৈছে ৰাজনৈতিক ষড়যন্ত্ৰ, গতিকে আৰক্ষীয়ে ইমানখিনি তথ্য লাভ কৰাৰ পিছতো গতিকে এয়া ষড়যন্ত্ৰ বুলি কিন্তু ক'ব পৰা নাযায় সানিয়া। অভিজিত বৰা, ইতিমধ্যে যিহেতু এই তেলচুৰি গেঙৰ 5টা অভিযুক্তক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে, আৰু ৰৌ বৰালি পৰৱৰ্তী সময়ত জালত পৰাৰ সম্ভাৱনা আছে নেকি অভিজিত?
আছে আছে সানিয়া মই যদি কওঁ সঁচাকৈ ক'ব লাগিব যে আৰু ৰৌ বৰালি বহুত আছে এয়া হৈছে কেৱল পুঠি খলিহনাহে আৰু এই পাঁচটা পুঠি খলিহনাক কিন্তু আৰক্ষীয়ে আটক কৰিছে যদি ৰৌ বৰালি যিকেইটা আছে সেই তেওঁলোক কিন্তু ইতিমধ্যে পলাতক হৈছে বুলি আমি ইতিমধ্যে খবৰ লাভ কৰিছোঁ মই এই মুহূৰ্তত কৈছোঁ যে আমনি বিশেষকৈ চামগুৰিৰ যি আমনি স্থান আছে সেই আমনি স্থানডোখৰত ইতিমধ্যে আমি খবৰ লাভ কৰা মতে কেইবাটাও তেলচুৰি চক্ৰৰ ঘাটি আছে যদি আৰক্ষীয়ে কেনেবাকৈ গম পায় সেই ঘাটি তেওঁলোকে বিভিন্ন ঠাইলৈ সম্প্ৰসাৰণ কৰে আৰু যোৱাকালিও আমি এক তেনে খবৰ পাইছিলোঁ সন্ধিয়া টাইমত সন্ধিয়া মুহূৰ্তত আমি পাইছিলোঁ যে আৰক্ষীয়ে এটা তেলচুৰি চক্ৰত অভিযান চলাব কিন্তু আৰক্ষী অহাৰ উমান পাই সেই তেলচুৰি চক্ৰটো ইয়াৰ পৰা পলাবলৈ সক্ষম হ'ল আৰু ক'ব লাগিব যে এতিয়াও বহু তেলচুৰি চক্ৰৰ লগত জড়িত মূল খলনায়কসকলক কিন্তু আৰক্ষীয়ে আটক কৰিব পৰা নাই গতিকে এই যিহেতু এই মূল যিসকল লোক আছে তেওঁলোকক আৰক্ষীয়ে আটক কৰিব পাৰিবনে নাই সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব গতিকে ক'ব লাগিব যে যিহেতু বিশেষকৈ চৰ্চালৈ অহা যি ৰূপহীহাটৰ যিগৰাকী বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাই যিধৰণে এই কাম কৰিছে সেই কাম তেওঁৰ লগত আৰু হয়তো লোক জড়িত হৈ থাকিব পাৰে কাৰণ তেওঁ অকলেই এইসমূহ কাম তেওঁ কৰিব নোৱাৰে যিহেতু আমি আৰক্ষী অধীক্ষকগৰাকীক আমি সুধিছিলোঁ যে তেওঁৰ লগত আৰু কোনোবা লোক জড়িত হৈ থাকিব পাৰে নেকি তেতিয়া তেওঁ কৈছিলে যে নিশ্চয় থাকিব পাৰে আমি তেওঁৰ ওপৰত অভিযান অব্যাহত ৰাখিছোঁ বুলি হয় অভিজিত যিহেতু ৰকিবুল হুদা এজন আমচোৰ সক্ৰিয় নেতা বৰ্তমান এই যি তেল চুৰিৰ কথা শেহতীয়াকৈ পোহৰলৈ আহিছে আৰু ৰকিবুল হুদা যিহেতু জড়িত হৈ থকাৰ খবৰ ওলাইছে আৰু এই সন্দৰ্ভত আমচোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নে নাই অভিজিত তেওঁ যিহেতু আমচোৰ লগত বিশেষভাৱে এজন তেওঁ জড়িত হৈ আছে তেওঁ এজন সংগঠনৰ নেতা গতিকে এই মুহূৰ্তলৈকে আমচোৱে কোনো ধৰণৰ মন্তব্য ইতিমধ্যে প্ৰকাশ কৰা নাই আৰু তেওঁ যদি ক'ব লাগিব যে বৰ্তমানলৈকে কোনো ধৰণৰ আমচোৱে প্ৰকাশ কৰা নাই মন্তব্য কৰা নাই হয়তো পৰৱৰ্তী সময়ত তেওঁলোকে মন্তব্য প্ৰকাশ কৰিব পাৰে যিহেতু তেওঁ ইতিমধ্যে আটক হৈছে আৰু এই ক্ষেত্ৰত আমি কওঁ যে এই প্ৰক্ৰিয়াটোৰ লগত কিন্তু ইতিমধ্যে যদি ৰাজনৈতিক মহলত যিহেতু চৰ্চা লাভ কৰিছে গতিকে যি শাসকীয় পক্ষই কিন্তু এই ক্ষেত্ৰত কিন্তু যথেষ্ট ভূমিকা লাভ কৰিব সানিয়া হয় অভিজিত কালিৰ দিনটোত যিহেতু আৰক্ষীয়ে 3 ঘণ্টা জোৰা জেৰা কৰিছিল ৰকিবুল হুদাক আৰু ৰকিবুল হুদা আচলতে এই তেল চুৰি গেঙৰ সৈতে কিমান দিনৰ পৰা জড়িত হৈ আছে বুলি আৰক্ষীয়ে উল্লেখ কৰিছে অভিজিত ইতিমধ্যে কিমান দিনৰ পৰা সেই তেলচুৰি চক্ৰৰ লগত জড়িত হৈ আছে বুলি ইতিমধ্যে আৰক্ষীয়ে উল্লেখ কৰা নাই কিন্তু ক'ব লাগিব আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে যিগৰাকী ধৃত ব্যক্তিৰ লগত তেওঁ বেংক ট্ৰেঞ্জেকশ্যন হৈছিলে তেওঁ পূৰ্বতেও সেই তেলচুৰি চক্ৰৰ লগত তেওঁ জড়িত আৰু বিশেষকৈ চামগুৰিৰ খলিহামাৰী ইব্ৰাহিম আলী আৰু কোন যিহেতু ৰকিবুল হুদাৰ আমচু এগৰাকী যিহেতু এগৰাকী নেতা গতিকে তেওঁ হয়তো দীৰ্ঘদিনৰ পৰা ইয়াত জড়িত হৈ থাকিব পাৰে গতিকে কিমান দিনৰ পৰা তেওঁ জড়িত হৈ আছে এই সম্পৰ্কে কিন্তু কোনো ধৰণৰ তথ্য দিয়া নাই সানিয়া হয় অভিজিত বৰাই এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই ঘটনা সন্দৰ্ভত আমাক সবিশেষ জনোৱাৰ বাবে এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা